কোনোবাই কোনোবাই কৈ আছে যে নামঘৰলৈ যোৱাত ভূপেন বাক নিষিদ্ধ কৰিব লাগে। মই সেইসকলক অনুৰোধ কৰিম যে যিসকলে ভাবে যে মই নামঘৰত দিবলে বেয়া হ'ব, তেওঁলোকে মুখ্যমন্ত্ৰীক এটা আবেদন দিলেই হ'ল যে নামঘৰলৈ যোৱা বন্ধ কৰাতকৈ মোক এনকাউণ্টাৰ কৰাই দিয়ক। কাৰণ মুখ্যমন্ত্ৰীটো গ্ৰেপ্তাৰৰ কথা কৈছেই, গ্ৰেপ্তাৰটোতো মই সহযোগিতা কৰিম বুলিয়ে কৈছোঁ। গতিকে নামঘৰলৈ যোৱাটো মোক বন্ধ কৰিব নালাগে, নামঘৰলৈ যোৱা বন্ধ কৰাতকৈ মই বেছি ভাল পাম যদি তেওঁলোকে মুখ্যমন্ত্ৰীক এটা আৰ্জি দিয়ে যে ভূপেন বৰাক এনকাউণ্টাৰ কৰাই দিব লাগে। তেওঁলোকেও শান্তি পাব আৰু ময়ো শান্তি পাম, কাৰণ মোৰ জীৱনৰ শেষ সময়ছোৱা, মই ৰাজনীতিয়ে মোৰ জীৱনৰ শেষ কষ্ট বুলি মই ভবা নাই। মই আমাৰ জন্মগাঁৱত এটা নামঘৰ বনাই আছোঁ, আপোনালোকে লখিমপুৰৰ সাংবাদিকসকলক সুধিলে গম পাব, সেই নামঘৰটো আজি 10 বছৰৰ পৰা মোৰ ককা দেউতাৰ দেউতাহঁতে বনাইছিলে। তাক মই 10 বছৰ ধৰি বহু লক্ষ টকা খৰচ কৰি মেৰামতি কৰি আছোঁ, আটক ধুনীয়াকৈ মাৰ্বল টাইলছ নতুন টিংপাত লগাই, আৰু তাত মই এটা চত্ৰত কৰি আছোঁ। গাঁৱৰ ৰাইজৰ সৈতে মোৰ এটাই চত্ৰ যে যেতিয়া মোৰ ৰাজনীতি শেষ হ'ব তেতিয়া গাঁৱৰ পাঠেকৰ দায়িত্বটো মোক দিব লাগিব। আনকি মোৰ কংগ্ৰেছৰ মানুহবিলাকেও মোক কৈ থাকে যে আপোনাক সভাপতি হোৱাতকৈ সত্ৰত থকা হ'লে ভাল আছিলে। সেইকাৰণে মই যিসকলে মোক নামঘৰলৈ যাব নালাগে বুলি পেলাই দাবী আনিছে সকলোকে মই ক'ম যে আপোনালোকে মোক এনকাউণ্টাৰ কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীক কৈ দিয়ক, আৰু এই বিষয়টোত যদি মোক এনকাউণ্টাৰ কৰে আমাৰ পৰিয়ালৰ পৰা কোনো বিচাৰ কেছ মোকৰ্দমা আমি নিদিয়ে, এইটো আমি ঘৰত পাতি লৈছোঁ। সেইকাৰণে মই এই বিজেপিলৈ মই ভয় কৰি, মুখ্যমন্ত্ৰীলৈ ভয় কৰি নহয়, কিন্তু বাপ সমস্ত ভকত সমস্তই যাতে ভুল নুবুজে, আৰু মোৰ যিটো আধ্যাত্মিক আত্মিক চেতনা সেই চেতনাত কালি মোৰ ককা দেউতাই আক্ষেপ কৰিছে যে দুবছৰীয়া তোৰ সভাপতি কাৰ্যকালত দুটা তই অপ্ৰয়োজনীয় শব্দ অসংযতভাৱে ব্যৱহাৰ কৰিছে, এইটো তই নামঘৰত চাকি বন্তি জ্বলাই এই প্ৰাৰ্থনাটো গাবি। আৰু সেইকাৰণে মই বাপ সমস্তক উদ্দেশ্যি, ভকতবৃন্দক উদ্দেশ্যি, কৃষ্ণ সেৱকসকলক উদ্দেশ্যি, আমাৰ নামঘৰত মহাপুৰুষ মাধৱদেৱে বিৰচিত নামঘোষা, সেই নামঘোষাত আমাক এইটো নীতিশিক্ষা আছে যে আমাৰ প্ৰয়োজনীয় যিটো সামাজিক ব্যৱস্থা আছিলে, প্ৰচলিত সামাজিক ব্যৱস্থা, তাত আমি যেতিয়া কিবা এটা ভুল হয় তেতিয়া আমি তামোল পাণ এটাই এটকা চাৰি আনা দি পেলাই সেৱা লৈ আমি নামঘৰত ভকত বৈষ্ণৱৰ শৰণাপন্ন হওঁ। মোৰ কালি দুখ লাগিছে মুখ্যমন্ত্ৰীয়ে কি কৈছে সেইটো লৈ মই অকণো ভূক্ষেপ নাই, কিন্তু যেতিয়া এজন সত্ৰাধিকাৰীয়ে মোক ভুল ধৰে, যেতিয়া এজন ভকত বৈষ্ণৱে ভুল ধৰে, তেতিয়া মই এইটো মোৰ কাৰণে অসহনীয় বেদনা হৈ যায়। আৰু মোৰ ককা ৰাতি আহি পেলাই কৈছে, সাধাৰণতে মই সপোন খুব কম দেখোঁ আৰু ককাই মই স্মৰণত থাকে সপোনত নাহে, আৰু সেইকাৰণে মই এই প্ৰাৰ্থনাটো গাইছোঁ। এই প্ৰাৰ্থনাৰ আগতে ককাৰ লগত যিমান মুখস্থ আছিলে এতিয়া এটা দুটা শব্দ খেলিমেলি হ'ব পাৰে। মই দূৰ আচাৰ কেৱলে তোমাৰ অপৰাধীনাৰায়ণ খমিও কহৰি লৈও দাসখৰি পখিলো হেৰা শৰণ হে কৃষ্ণ স্বামী তোজো পাৱ আমি কেৱলে শৰণ চাওঁ কৰায় অনুগ্ৰহ মায়াৰ নিগ্ৰহ তেবে হে প্ৰভু এৰা হে যদুপতি মই মোৰ সুমতি নাজানো সেৱা তোমাৰ কেৱলে তোমাৰ শৰণে পংকজ শৰণে কৰিলো সাৰ পুৰুষই উত্তম পৰম পুৰুষ
পরম আনন্দ স্বামী, তজুপাদ পদ্ম মকরন দয়াসে, শরণে পুষিলু আমি। প্রভু ভগয়ন্ত অনন্ত ঈশ্বর, প্রপন জনতারণ, তুমি প্রিয়তম পরম দেবতা, জানিয়া ললু শরণ।